চুম্বকৰ সহায়ত চুম্বক তৈয়াৰ কৰা। চুম্বক প্ৰস্তুত কৰিবলৈ আমাক প্ৰয়োজন হ'ব পিন, বেজী, চুম্বক। লোৰ বেজী চুম্বকত লাগি ধৰে। পিন বেজীত লাগি নধৰে। দেখুওৱা ধৰণে চুম্বক টুকুৰা বেজীৰ ওপৰত একে দিশত ঘঁহি দিয়া। চুম্বক টুকুৰা আগলৈ পিছলৈ ঘঁহি নিদিবা। এবাৰ ঘঁহাৰ পিছত চুম্বক টুকুৰা দাঙি পুনৰ প্ৰথম বিন্দুৰ পৰা আৰম্ভ কৰা। চুম্বক টুকুৰাৰে যিটো মূৰৰ পৰা ঘঁহিবলৈ আৰম্ভ কৰিছিলা সেই মূৰটোৰে বেজীৰ ওপৰত ঘঁহা আনটো মূৰেৰে নহয়। চুম্বক টুকুৰা বেজীৰ ওপৰত 50-60 বাৰমান ঘঁহি দিয়া। লোৰ পিনবোৰ এতিয়া বেজীত লাগি ধৰিবলৈ আৰম্ভ কৰিছে। ইয়াৰ অৰ্থ হৈছে এই বেজীটো চুম্বকত পৰিণত হ'ল। এতিয়া এই পৰীক্ষাটো তুমি নিজে কৰি চোৱা আৰু কোনবোৰ বস্তুৰ পৰা চুম্বক তৈয়াৰ কৰিব পাৰি আৰু কোনবোৰ বস্তুৰ পৰা নোৱাৰি জানি লোৱা। দিয়া তালিকাত তোমাৰ পৰ্যবেক্ষণবোৰ ভৰ্তি কৰা।